মনোবিজ্ঞানৰ অনুসৰি যদি আপুনি কাৰোবাক ভাল পায় আৰু তেওঁক আপোনাৰ প্ৰতি এট্ৰেক্ট কৰিব বিচাৰে তেনেহলে যেতিয়াই আপুনি তেওঁৰ সৈতে কথা পাতিব তেতিয়া আই কণ্টেক্ট কৰিবৰ বাবে চেষ্টা কৰিব। এনে কৰিলে আপোনাৰ সন্মুখৰ ব্যক্তিজনে আপোনাৰ প্ৰতি অধিক সহজে আকৰ্ষিত হ'বলৈ আৰম্ভ কৰিব। মনোবিজ্ঞান অনুসৰি কাৰোবাক কেয়াৰ নোলোৱা ভাও ধৰাটো এক অভ্যাস যিটো বেছিভাগ সেইসকলৰ ক্ষেত্ৰত পোৱা যায় যিসকলে আটাইতকৈ বেছি কেয়াৰ লয়। যেতিয়া এজন মানুহৰ ডাঙৰ সফলতা আহে তাৰ আগতে দুখ অস্থায়ী সফলতা আৰু পৰাজয় আহে। এই তিনিটা ডাঙৰ আৰম্ভণি আৰু ডাঙৰ সফলতাৰ লক্ষণ। যদি আপুনি কাৰোবাক আপোনাৰ লক্ষ্যৰ বিষয়ে কৈ দিয়ে তেতিয়া আপোনাৰ সফল হোৱাৰ সম্ভাৱনা কমি যায় কাৰণ তেতিয়া আপোনাৰ মটিভেশ্যন লুজ হৈ যায়। যদি আপুনি কিবা এটা বস্তু মালিক হিচাপে লক্ষ্য কৰে তেন্তে সেই বস্তুটো ক্ৰয় কৰাৰ সম্ভাৱনা বৃদ্ধি হয়। মনোবিজ্ঞানে কয় যে যিসকল মানুহ অধিক লাজুকীয়া তেওঁলোকৰ বুজি পোৱা স্কিল বহুত ভাল হয়। যদি আপুনি আপোনাৰ দুখবোৰ আনৰ আগত শ্বেয়াৰ নকৰে তেন্তে বুজি লওক যে আপুনি জীৱনত জীয়াই থকাটো শিকিলে। ইয়াৰ অৰ্থ হৈছে যে আপুনি জ্ঞানী আৰু আপুনি বুজি পায় যে নিজৰ দুখ কষ্ট আনক কোৱাৰ কোনো লাভ নাই কাৰণ যি হ'লেও ভুগিবতো নিজেই লাগে।